অসম টাইম 24ৰ সকলো দৰ্শকসকলক মই স্বাগতম জনাইছোঁ, যিহেতুকে আজি গৃহীত হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ চূড়ান্ত ফলাফল। আৰু এই ফলাফলত দেখিবলৈ পোৱা গৈছে লখিমপুৰৰ নাওবৈচা সমষ্টিৰ দৌলতপুৰ স্কুলত দেখিবলৈ পোৱা গৈছে এক আনন্দময় পৰিৱেশ, যিহেতুকে এইখন বিদ্যালয়তে দেখিবলৈ পোৱা গৈছে যে অসমৰ ভিতৰত তৃতীয় স্থান দখল কৰা এগৰাকী ছাত্ৰী আছে শাহনাজ পাৰভীন। মই পুনে পুনে এই স্কুলৰ পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰিম, যিহেতুকে এইখন স্কুলৰ পৰা দেখিবলৈ পোৱা গৈছে যে অসমৰ ভিতৰত তৃতীয় স্থান দখল কৰিবলৈ সক্ষম হৈছে। মই পোনে পোনে শাহনাজ পাৰভীন আছে, মই তেখেতৰ ওচৰলৈ যাব বিচাৰিম। অসমৰ ভিতৰত এইখন স্কুলত অসমৰ ভিতৰত প্ৰথমবাৰ তৃতীয় স্থান পোৱা ব্যক্তি, তুমি কি ক'বা? মই আজি বহুত আনন্দিত হৈছোঁ, বহুত ভাল লাগিছে, কাৰণ স্কুলৰ মই 91% লৈ এইবাৰ মেট্ৰিকত উত্তীৰ্ণ হৈছোঁ। মোৰ আজি বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। শাহনাজ পাৰভীনৰ এই সফলতাৰ আঁৰত কি ৰহস্য আছে, কোন আছে সফলতাৰ আঁৰত, কোন আছে? মোৰ মা, শিক্ষাগুৰুসকলে মোৰ যথেষ্ট যথেষ্ট উৎসাহ দিছে, যথেষ্ট উৎসাহ দিছে। তেখেতে মোক পজিশ্যন পোৱা পজিশ্যন কেনেকৈ পাম বুলি তেখেতে মোক বুজাই কৈছে যে পজিশ্যন আনিব লাগিব, পজিশ্যনটো লাগিবই, এনেকৈ মোক কৈছে। ময়ো কষ্ট কৰিছোঁ পজিশ্যন পাম বুলি, কিন্তু মই ভবা নাছিলোঁ যে পজিশ্যন পামেই বুলি মই ভবা নাছিলোঁ। মই ভাবিছিলোঁ মই ডিষ্টিংচন পাম বুলি, এতিয়া আজি পজিশ্যনত পজিশ্যন পাইছোঁ, মোৰ বহুত ভাল লাগিছে। শাহনাজ পাৰভীনে ভৱিষ্যত কি হোৱাৰ আশা? মোৰ ডক্টৰ হোৱাৰ আশা। নিশ্চিতকৈ ক'ব লাগিব যে যিহেতুকে সমাজ সেৱক হিচাপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ আশা কৰিছে। মই এই মুহূৰ্তত এইখন বিদ্যালয়ৰ এইখন স্কুলৰ অধ্যক্ষ আছে, তেখেতৰ পৰা মই কিছু কথা জানিবলৈ চেষ্টা কৰিম, যিহেতুকে উৎফুল্লিত হৈ আছে এই মুহূৰ্তত, কি ক'ব? হয়, আজি অধ্যক্ষ হিচাপে মই বহুত গৌৰৱান্বিত, বহুত গৌৰৱ অনুভৱ কৰিছোঁ আৰু আনন্দ অনুভৱ কৰিছোঁ, যিহেতু শাহনাজ পাৰভীনে এই অঞ্চললৈ তথা আমাৰ বিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। আমি আগৰ পৰাই ষ্টাফত আলোচনা হৈছিল যে শাহনাজ পাৰভীনে কিবা নহয় কিবা এটা পজিশ্যন পাব, সঁচাকৈ তাৰ প্ৰমাণ হিচাপে আজি শাহনাজ পাৰভীনে গোটেই অসমৰ ভিতৰত মাদ্ৰাছাত তৃতীয় স্থান পাবৰ কাৰণে সক্ষম হৈছে, আৰু এক নম্বৰ পোৱা হ'লে তাই ছেকেণ্ড পজিশ্যন পায়, কি ক'ব? এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে হিমন্ত বিশ্ব শৰ্মাই কৈছে যে মাদ্ৰাছাত পঢ়ি ডক্টৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰে, এই মুহূৰ্তত কি ক'ব? এই কথাটো কিমান দূৰ সত্য আমি অলপ সন্দেহ আছে, যিহেতু আমিও মাদ্ৰাছাত পঢ়ি আজি অধ্যক্ষৰ আসনত বহিবৰ কাৰণে সক্ষম হৈছোঁ। শাহনাজ পাৰভীন আজি অল আছাম থাৰ্ড পজিশ্যন পাবৰ কাৰণে সক্ষম হৈছে। আমাৰ মাজত আমাৰ বিদ্যালয়ৰ পৰা পাছ কৰি যোৱা, হাই মাদ্ৰাছা পাছ কৰি যোৱা বহুত কেইজন ডক্টৰ হৈছে, বহুত কেইজন ইঞ্জিনিয়াৰ হৈছে। এই কথাবিলাক ইতিমধ্যে বিভিন্ন পৰ্টেল যোগে, বিভিন্ন মিডিয়া যোগে অলৰেডি প্ৰকাশ পাইছে। গতিকে মই ক'ম যে মাদ্ৰাছাত পঢ়িলে যে ডক্টৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰিব, এই কথাটো সম্পূৰ্ণৰূপে সত্য নহয় বুলি মই আজি ক'ব খুজিছোঁ। নিশ্চিতকৈ ক'ব লাগিব যে মাদ্ৰাছাত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি কথা কৈছিলে যে মাদ্ৰাছাত পঢ়ি ডক্টৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰে, আচলতে সেই কথা কিমান দূৰ সত্য নে অসত্য এয়া প্ৰমাণ কৰি দেখুৱালে শাহনাজ পাৰভীনে। মোৰ লগত এইখন বিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি আছে, তেখেতৰ পৰা মই কিছু কথা জানিবলৈ চেষ্টা কৰিম, কি ক'ব? মই পোনপ্ৰথমে আমি শাহনাজ পাৰভীনলৈ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তাই নিজৰ অধ্যাপায় আৰু চেষ্টাৰ বলত এই বিদ্যালয়ৰ লগতে সমগ্ৰ অঞ্চললৈ গৌৰৱ কৰি আনিবলৈ সক্ষম হৈছে। আমি আশা ৰাখিছোঁ ভৱিষ্যতে তাইৰ এই ধাৰা অব্যাহত ৰাখক। হয়, এই মুহূৰ্তত শাহনাজ পাৰভীনৰ মাক উপস্থিত আছে, তেখেতৰ পৰা মই কিছু কথা জানিবলৈ চেষ্টা কৰিম, যিহেতুকে অতি দৰিদ্ৰ ঘৰৰ ছাত্ৰী আছিলে। আৰু আপুনি কোনোমতে পৰিয়ালটো পোহপাল দি আছিলে, এখন ব্যক্তিগত বিদ্যালয় খণ্ডত শিক্ষকতা কৰি, কি ক'ব এই মুহূৰ্তত? মই এই মুহূৰ্তত মানে মই যিখিনি ভবা নাছিলোঁ সেইখিনি মোৰ হ'ল, এতিয়া মই বহুত আনন্দিত হৈছোঁ। মই এখন জাতীয় বিদ্যালয়ত শিক্ষকতা কৰি পৰিয়ালটো পোহপাল দিছোঁ, পোহপাল দি আছোঁ। এতিয়া চৰকাৰৰ পৰা যদি অলপ সহায় সুবিধা দিয়ে তেতিয়াহ'লে মই ডক্টৰ পঢ়াম বুলি আশা কৰিছোঁ। নিশ্চিতকৈ ক'ব লাগিব যে দল সংগঠনৰ লোকো ইতিমধ্যে উৎফুল্লিত হৈ তেওঁক সম্বৰ্ধনা জনাবলৈ উপস্থিত হৈছে। সি মই লখিমপুৰ জিলা আমচুৰ সভাপতি আছে, তেখেতৰ পৰা মই কিছু কথা জানিবলৈ চেষ্টা কৰিম, কি ক'ব এই মুহূৰ্তত? প্ৰথমতে মই আমাৰ দৌলতপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ,
যেহেতু এই স্কুলখন 1935 চনত স্থাপিত হৈছিল, আমি 92 বছৰ পিছত আমি এটা সুখবৰ আমি পাইছোঁ। আৰু তাৰ আগতে আমি ইয়াতে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ, জাহানাজ পাৰভীনক, যে আমাৰ ইছলামপুৰ সংখ্যালঘু এলেকাৰ যি দৰিদ্ৰতাৰ মাজত তেখেতে দৰিদ্ৰতাই যে হেঙাৰ নহয় এই আজি দেখুৱালে। আমি ভাবিছোঁ তেখেতৰ ভৱিষ্যত কামনা কৰিছোঁ, ভৱিষ্যত যাতে উজ্জ্বল কামনা কৰিছোঁ, আৰু তেখেতে যাতে ভালদৰে পঢ়িব পাৰে। আমাৰ লখিমপুৰ জিলা আমচোৰ ফালৰ পৰা আমি যিমান পাৰোঁ আমি তেখেতৰ লগত সহযোগিতা আগবঢ়াম বুলি আজি আপোনালোকৰ যোগেদি অৱগত কৰাই থলোঁ। আৰু যাতে তেখেতৰ ভৱিষ্যতে যাতে কোনো ধৰণৰ অসুবিধা নহয়, তাৰ বাবে আমি যিমানলৈকে যাব লাগে আমি য'ত য'ত যাব লাগে আমি যাম, আৰু আমি যিমান পাৰোঁ আৰ্থিকভাৱে হওক আমি সহযোগিতা আগবঢ়াম বুলি আজি আপোনালোকৰ থ্ৰুদি মই অৱগত কৰাই থলোঁ। নিশ্চিতকৈ ক'ব লাগিব যে শেহনাজ পাৰভীনে যিহেতুকে অসমৰ ভিতৰত তৃতীয় স্থান দখল কৰিছে আৰু এই মুহূৰ্তত দল সংগঠন উৎফুল্লিত হৈ শেহনাজ পাৰভীনৰ উচ্চ শিক্ষাৰ যি দিশ সেই দিশটো দিশত সহযোগিতা কৰিব বুলি ইতিমধ্যে সংবাদ মাধ্যমত প্ৰকাশ কৰিছে। আৰু এই মুহূৰ্তত শেহনাজ পাৰভীনৰ ককা আছে, তেখেতৰ পৰা মই কিছু কথা জানিবলৈ চেষ্টা কৰিম, যিহেতুকে তেখেতৰ বহুত অৰিহণা আছে বুলি ইতিমধ্যে আমি গম পাইছোঁ। কি ক'ব এই মুহূৰ্তত? এই মুহূৰ্তত মই কি ক'ম, মোৰ ইমান নাছিলে, বহুত দুখ কষ্ট মাজিছিলে, লুকা ভৰা কৰিছিলে। আনকি কেতিয়াবা একমুঠি খাবলৈও নজনা অৱস্থাত পইচা পাতি নাই, এনে বহুত দুখ কষ্ট কৰি লুকা ভৰা কৰি ইমানখিনি মানে আল্লাহৰ ৰহমত আৰু আমাৰ শিক্ষকসকলৰ যত্নত ইমানখিনি আগবাঢ়িব পাৰিছে, তাৰ বাবে মই নথৈ আনন্দিত। আল্লাহৰ ওচৰত বহুত মানে নিশ্চিতকৈ ক'ব লাগিব যে এতিয়া শোকত ভাগি পৰিছে আচলতে যি আনন্দ, এই আনন্দৰ চকুপানী ওলাইছে, যিহেতু কোনো ধৰণৰ তেওঁৰ পৰিয়ালবৰ্গৰ মুখেৰে কোনো ধৰণৰ কথা নোলোৱা পৰিলক্ষিত হৈছে, যিহেতুকে এতিয়া আনন্দময় পৰিৱেশ আছে। আনন্দ যিহেতু আজি 10 বছৰ পূৰ্বে তেখেতৰ পিতৃ এখন পৃথিৱীৰ পৰা বিদায় লৈছিলে, যাৰ বাবে এতিয়া শোকত ভাগি পৰিছে পৰিয়ালৰ লোক। আন এগৰাকী ব্যক্তি আছে, তেওঁৰ ককা আছে, তেখেতৰ পৰা মই কিছু কথা জানিবলৈ চেষ্টা কৰিম। কি ক'ব এই মুহূৰ্তত? এই মুহূৰ্তত মই সৰ্বপ্ৰথমে ধন্যবাদ জনাইছোঁ এই বিদ্যালয় কৰ্তৃপক্ষক, অধ্যক্ষ মহোদয়ক আৰু শিক্ষাগুৰুসকলক, তেওঁলোকৰ এটা প্ৰচেষ্টাৰ ফলত এইটো তেখেতসকলৰ অৱদান। আৰু ধন্যবাদ জনাইছোঁ শেহনাজ পাৰভীনক। পৰিয়ালৰ এনেকুৱা কষ্ট দৰিদ্ৰতাৰ মাধ্যমত পিতৃহীন অৱস্থাত থাকি তেওঁ অধ্যয়ন কৰি ইমানখিনি সফলতা অৰ্জন কৰিব পাৰিছে, তাৰ কাৰণে তেওঁক ধন্যবাদ জনাইছোঁ। নিশ্চিতকৈ ক'ব লাগিব যে মই কিছু সময় পূৰ্বে আপোনালোকক দেখুৱাইছিলোঁ এই শেহনাজ পাৰভীনৰ ঘৰৰ পৰিৱেশটো দেখুৱাইছিলোঁ, যাতে অতি দৰিদ্ৰ হিমাৰেখাৰ তলত বাস কৰা এইগৰাকী ছাত্ৰী মই পুনৰ কেমেৰা পাৰ্চনক দেখুৱাবলৈ আহ্বান জনাম, যিহেতুকে এইগৰাকী শেহনাজ পাৰভীনে লখিমপুৰ জিলাৰ নাওবৈচা সমষ্টিৰ দৌলতপুৰ মাদ্ৰাছা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত পাঠদান কৰি ইতিমধ্যে অসমৰ ভিতৰত তৃতীয় স্থান দখল কৰিবলৈ সক্ষম হৈছে। এই অঞ্চলৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিছে, যিহেতুকে ক'ব লাগিব যে দৰিদ্ৰতাই হেঙাৰ হ'ব নোৱাৰে, এই কথা পুনৰবাৰ প্ৰমাণ কৰি দেখুৱালে এইগৰাকী শেহনাজ পাৰভীনে।